যোৱাকালি মই কমিশ্যন হ'লোঁ কৰ অফ ইঞ্জিনিয়াৰত। মোৰ নাম লেফটেনেণ্ট ৰাজৰ্ষী বৰুৱা আৰু মই সমূহ গাঁওবাসীলৈ বহুত বহুত ধন্যবাদ জাচিছোঁ, কাৰণ মই ভবা নাছিলোঁ ইমানখিনি সাজু কৰিছে বুলি গাঁৱত। কাক ক্ৰেডিট দিবা এই ক্ষেত্ৰত? মোৰ মা দেউতাক। এই মানুহ দুজনে বহুত কষ্ট কৰিলে মোৰ কাৰণে, দেউতাও বহুত কষ্ট কৰিলে, তো সিহঁতকে মই ক্ৰেডিট দিব বিচাৰোঁ। টিউশ্যন চিউশ্যন দিয়া নাছিলোঁ, মই বহুত কষ্ট কৰিছিলোঁ। এই সেনেকুৱা এতিয়া বহুত ভাল লাগিছে এনেকুৱা হেৰি হোৱাৰ কাৰণে। আৰু আৰু লগতে মানে যিটো খোজকাঢ়ি কষ্ট কৰি গৈছিল, আজি আকৌ সেই আমাৰ ল'ৰাই আমাক প্লেনত অনা নিয়া কৰিছে, সেইটো কাৰণেও আমাৰ ল'ৰাক ধন্যবাদ জনাইছোঁ। যোৱাকালি মই কমিশ্যন হ'লোঁ কৰ অফ ইঞ্জিনিয়াৰত। মোৰ নাম লেফটেনেণ্ট ৰাজৰ্ষী বৰুৱা আৰু মই সমূহ গাঁওবাসীলৈ বহুত বহুত ধন্যবাদ জাচিছোঁ, কাৰণ মই ভবা নাছিলোঁ ইমানখিনি সাজু কৰিছে বুলি গাঁৱত। আৰু মই এইখিনিলৈকে যে গৈ পাইছোঁ ইমান ভিতৰুৱা গাঁৱৰ পৰা, তো ভাল লাগিছে। আজিৰ দিনটোৰ কাৰণে মই কমচে কম 4-5 বছৰ বহুত কষ্ট কৰিলোঁ, তাৰপাছত গৈ আজি সফল হৈছোঁ আৰু। ভাল লাগিছে, ভালেই লাগিছে। কিমান দিনৰ মূৰত ঘৰত আহিছে? মই 12 মাহ ট্ৰেইনিং আছিলে আমাৰ চেন্নাইত অফিচাৰ ট্ৰেইনিং একাডেমী, তাৰপৰা আহিলোঁ আৰু আজি এই পৰ্যায় পাওঁতে। কেনে কি কি ধৰণে আগবাঢ়িব লগা হৈছে? মই প্ৰথমতে কৰিলোঁ বিটেক, তাৰপিছত তাৰ কাৰণে UPSCৰ বহুত এক্সাম দিলোঁ, UPSC CDS এইটো পৰ্যায় পাবৰ কাৰণে। বহুতবাৰ ফেইল কৰিলোঁ, বহুতবাৰ ফেইল কৰাৰ পাছত 2023 চনত মোৰ 7 এটেম্প আছিলে, 7 এটেম্পত পাছ কৰিছোঁ আৰু। তাৰপিছত মোৰ ডিগ্ৰীখন টেকনিকেল থকাৰ কাৰণে মোৰ এণ্ট্ৰিটো টেকনিকেল পাই গৈছোঁ, সেইকাৰণে মই কৰ অফ ইঞ্জিনিয়াৰত কমিশ্যন হৈছোঁ। এতিয়া 21 দিনৰ কাৰণে ঘৰত আহিছোঁ আৰু, তাৰপিছত আকৌ পষ্টিং আছে। নতুন প্ৰজন্ম কি ক'বা? নতুন প্ৰজন্ম চেষ্টা কৰিব লাগে, ময়োতো চেষ্টা কৰিছিলোঁ। ময়ো ভবা নাছিলোঁ যে মই এইখিনিলৈকে গৈ পাম বুলি, কিন্তু ভাবিছিলোঁ যে কৰিম, যেতিয়া কৰিম আৰু, এটাই ভাবিছিলোঁ। ঘৰৰ মানুহ এট এ চাৰ্টেন পইণ্ট সিহঁতেও ভাবিছিলে যে নোৱাৰিব চাগে। মোৰ মা দেউতাও এবাৰ কৈছিলে যে তই কিবা বেলেগতে চাকৰিটো কৰ, SI SSI দিব গৈছিলোঁ মই SI, তাৰপাছত তাতেও ফেইল কৰিছোঁ। তাত ফেইল কৰাৰ পাছত আকৌ ভাবিলোঁ যে নাই, যিটোত লাগিছোঁ এইটোতে লাগিম আৰু, তাৰপিছত ইয়াত লাগিলোঁ, লাষ্টত হৈ গ'ল আৰু ইয়াত। কাক ক্ৰেডিট দিবা এই ক্ষেত্ৰত? মোৰ মা দেউতাক। এই মানুহ দুজনে বহুত কষ্ট কৰিলে মোৰ কাৰণে, দেউতাও বহুত কষ্ট কৰিলে, তো সিহঁতকে মই ক্ৰেডিট দিব বিচাৰোঁ আৰু। এই আপোনালোকৰ সাংবাদিক বন্ধুসকলক আমাৰ গৃহত অহাৰ কাৰণে ধন্যবাদ জনাইছোঁ, আৰু আমাৰ ল'ৰা লেফটেনেণ্ট পদত অনুষ্ঠিত হোৱাৰ কাৰণে মই খুবেই আনন্দিত আৰু খুব ভাল লাগিছে। তথাপিও মানে এই হঠাৎ হ'ল প্ৰগ্ৰেমটো, আৰু মই মানে চেন্নাইত গৈছিলোঁ, চেন্নাইৰ পৰা আহিলোঁ। ভাৰতীয় প্ৰশাসন বিভাগৰ পদবীত অধিষ্ঠিত হোৱাৰ কাৰণে মই বিৰাট আনন্দিত হৈছোঁ। মানে এই পৰিৱেশত, গাঁৱৰ পৰিৱেশত, কিন্তু আমি সৰুকৈ এটা এই মানে কৰ্মসংস্থাপন কৰিছিলোঁ খৈৰাবাৰীত। সেই খৈৰাবাৰীৰ পৰা হৰিচিঙাত গ'লোঁ, এই মানে ট্ৰেঞ্চফাৰ দিলে। তাৰপিছত ডিমাকুচিত থাকিলোঁ, ডিমাকুচিত মানে এই আমাৰ মাকে বহুত কষ্ট কৰিছে, কষ্ট কৰাৰ বিনিময়ত আজি এই ফলটো পাইছোঁ আৰু। ঠিকে চেষ্টা কৰিলে, আমাৰ ল'ৰা বুলিয়ে নহয় সকলোৱে পাৰিব, চেষ্টা কৰাৰ কোনো ত্ৰুটি কৰিব নালাগে, বা মোৰ বেয়া হ'ব ভাল হ'ব সেই চিন্তাটো কৰিব নালাগে, চেষ্টা কৰি যাব লাগে। আৰু মাক বাপকেও মানে এই মানে ল'ৰা ছোৱালীক অলপ গুৰুত্ব দিব লাগে। মই ল'ৰাটো ইংলিছ মিডিয়ামত ডন বস্কোত পঢ়াব দিছিলোঁ। এই হেৰিৰে প্ৰথমতে হৰিচিঙাত পঢ়িছিল, তাৰ পৰা ট্ৰান্সফাৰ, দেউতাকে ট্ৰান্সফাৰ হৈ আহোঁতে ডন বস্কো ডিমাকুচিত দিলোঁ। তাৰপিছত বহুত কষ্ট, মই টানি হ'লেও, হাতত ধৰি হ'লেও, খোজকাঢ়ি
তাক পঢ়াইছিল আর মই নিজে ইংলিশ মিডিয়ামত পড়া সেই কারণে তাক ইংলিশ হেৰি পঢ়াইছিল ইংলিশে দি টিউশন টিউশন দিয়া নাছিল মই বহুত কষ্ট করছিল এই হেনেকা এটা বহুত ভাল লাগিছে এনেকা হেৰি হওয়ার কারণে আৰু আৰু লগতে মানে যেটো খোজকাঢ়ি কষ্ট কৰি গৈছিল আজি আকৌ সেই আমাৰ ল'ৰাই আমাক প্লেনত অনা নিয়া কৰিছে সেইটো কাৰণেও আমাৰ ল'ৰাক ধন্যবাদ জনাইছোঁ। সঁচাকৈ ভাল লাগিছে আজি বৰ গৌৰৱৰ দিন। সি আমাৰ খুৰা ল'ৰা ভাইটি হয় সৰুৰ পৰা তাক আমি লৈ ডাঙৰ কৰাৰ নিচিনা আজি সি যে এটা এনেকুৱা উচ্চ পদবীত স্থান পাইছে তাৰ বাবে আমি অতি গৌৰৱান্বিত আৰু তাক লৈ আমি সুখী হৈছোঁ গৌৰৱ কৰিছোঁ। আৰু এই গাঁৱৰ নতুন প্ৰজন্ম কি ক'ব? নতুন প্ৰজন্ম এইটোৱে ক'ব বিচাৰোঁ যে তেওঁলোকে যি বিচাৰে বা যি হ'ম বুলি ভাবে একাগ্ৰতাৰে সেই সেই সেইটোত আগবাঢ়ি যাব লাগে আৰু মাক দেউতাকে এইখিনি ক্ষেত্ৰত সহায় কৰিব লাগিব আৰু তেওঁলোকে যিটো হ'ম বুলি ভাবিছে নিজৰ একাগ্ৰতা ৰাখিলে নিশ্চয় এদিন সফল হ'ব। গাঁওখনত একমাত্ৰ এনেকুৱা পদবীত থকা ব্যক্তি নেকি এইগৰাকী? আমি জনা এতিয়া এওঁৱে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।